Hi friends, welcome back to my channel. Aru aji moi kagojore phul kati wall hanging ekhon bonalu aru moi kinedore ekhon bonalu sakshun mor ei video tu to apnaloko jodi ei DIY to sai phal lage tete hole like ta kori dibo please. আৰু আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ঘণ্টাটো বজাই অন কৰি দিবলৈ নাপাহৰিব আৰু কাগজৰ ফুলপা বনাবলৈ মই দুখন বগা কাগজ 7x7 সাইজত কাটি লৈছোঁ আৰু কেনেদৰে ভাঁজ কৰি ফুলপা বনালোঁ চাওকচোন আৰু এনেদৰে মই কাগজৰ ফুলপা বনাই ললো এতিয়া মোৰ ফুল কেইপা বনোৱা হৈ গ'ল আৰু এতিয়া মই বনাম পাত আৰু পাত বনাবলৈ লৈ মই হুকা কাগজ লৈছোঁ বগা 6x6 সাইজৰ আৰু এতিয়া তাকে সেউজীয়া কালাৰ কৰি লৈছোঁ আৰু পাতকিলা মই কেনেদৰে বনালোঁ We'll be right back.